হয় আজি মহা হস্তি আৰু সমগ্র ৰাজ্যৰ লগতে মৰিয়নিটো এটা উখল মাখল পৰিবেশ আজি বেলবুধনৰ পিছতে আসলে এটা মা দুৰ্গাৰ যি বন্দনা বন্দনা ইতিমধ্যে আৰম্ভ হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছো মৰিয়নিৰ যি কেনেডি পার্ক পূজা মণ্ডপ এখন ঐতিহাসিক পূজা মণ্ডপ যিখন পূজা মণ্ডপে আজি আপোনাৰ প্ৰায় 39 বছৰ গৰকিছে আৰু 39 বছৰ গৰকায়ে পূজা মণ্ডপখনত এই মুহূৰ্তত মই উপস্থিত আছো আৰু এই মুহূৰ্তত মই দেখাই আছো সামগ্ৰিক পৰিবেশ কি ৰ সুন্দৰভাৱে আসলে আলোকসজ্জাৰে পেণ্ডেলটি সজাই তোলা হৈছে আৰু কেনেডি পার্কৰ যি আছে পূজা মণ্ডপ সেই পূজা মণ্ডপত দেখা গৈছে এই মুহূৰ্তত লোকে আহি ভিৰ কৰিছেহি যিহেতু আজি মহাহস্তি আৰু আজি দিনটোৰ প্ৰায় দেৱী মাৰ আচলতে বন্দনা আৰম্ভ হৈছে দেৱী মাৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে আৰু এইটো মুহূৰ্তত এই যি আচলতে কেনেডি পাৰ্ক পূজা মণ্ডপ এই কেনেডি পাৰ্ক পূজা মণ্ডপ দেখিবলৈ পোৱা গৈছে দুটা বছৰ কোভিড পৰিস্থিতিৰ বাবে যথেষ্ট অনুষ্ঠুপীয়াকৈ পূজা আয়োজন কৰা হৈছিল কিন্তু এইবাৰ সম্পূৰ্ণ এক ব্যতিক্ৰমী এক পৰিৱেশ আচলতে দেখিবলৈ পোৱা গৈছে এই সমগ্ৰ পৰিৱেশ এতিয়া মই দেখাই আছোঁ সতীৰ্থৰ জৰিয়তে এইদৰে আচলতে ইতিমধ্যে বেলবোধন চলি আছে এই পৰ্ব আৰু এই মুহূৰ্তত এইদৰে মানুহ আহি ৰাইজ আহি ভিৰ কৰিছেহে আৰু সতীৰ্থ সমগ্ৰ পৰিৱেশ দেখাই আছে কি সুন্দৰভাৱে আচলতে সমগ্ৰ পৰিৱেশ সজাই তোলা হৈছে পূজাৰ মণ্ডপ আছে যি সেই পূজা মণ্ডপ সুন্দৰভাৱে আলোকিত কৰি তোলা হৈছে আৰু সতীৰ্থই সমগ্ৰ পৰিৱেশ দেখাই আছে কিদৰে প্ৰতিমা ইতিমধ্যে যি প্ৰতিমা প্ৰতিষ্ঠা কৰা হৈছে যিহেতু আজি মহাহস্তি আৰু আজিৰ পৰাই মা যি আচলতে প্ৰতিমা আছে সেই প্ৰতিমা প্ৰতিষ্ঠা কৰাৰ পিছতে দুৰ্গোৎসৱৰ যি আনন্দ উল্লাস এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে মৰিয়নিৰ অঞ্চলত আৰু মই এই মুহূৰ্তত আছে ইয়াত যি আচলতে বিষয়ববীয়া আছে যি এই যি আচলতে পূজা কমিটি যি কেনেডি পাৰ্ক পূজা কমিটিৰ বিষয়ববীয়া আমি তেওঁলোকৰ সৈতে পোনপ্ৰথমে কথা পাতিম পোনপ্ৰথমে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোক শুভেচ্ছা থাকিল কিমান বছৰ হ'ল আপোনালোকে এখন পূজা আৰম্ভ 1976ৰ পৰা পাতি আহিছোঁ কিন্তু বিশেষ কাৰণত 5টা বছৰৰ মাজতে হোৱা নাছিল 5টা বছৰৰ পৰা এতিয়া হৈছে এতিয়া আমাৰ 41 বছৰ ধৰি আমি কণ্টিনিউ ইয়াত দুৰ্গা পূজা পাতি আহিছোঁ কেইবছৰ গৰকিলে এতিয়া 40ৰ ওপৰ গ'ল প্ৰায় 46 ইয়াৰ্ছ হৈছে দেখিবলৈ পোৱা গৈছিল কোভিড সৃষ্ট পৰিৱেশৰ বাবে দুটা বছৰ অনুষ্ঠিতভাৱে আয়োজন কৰিব পাৰিছিল এইবাৰ কেনেকুৱা লাগিছে এইবাৰ আমি খুব উৎসাহিত যেন দৰ্শকৰ ওপৰত উৎসাহ দেখিছোঁ আৰু তেওঁলোকৰ আগমন হ'ব বুলি আমি নিশ্চয় আশাবাদী যিহেতু মহাহস্তি আজি কি কি আপোনালোকৰ এতিয়া পূজা পাৰ্বণ আৰম্ভ হৈ চলি আছে এতিয়া এইমাত্ৰ আমি যিটো আমাৰ পূজাৰ আগমুহূৰ্তত ষষ্ঠীৰ দিনা কলগছৰ পৰা পূজা কৰি আমি যিটো প্ৰতিষ্ঠা কৰিবলৈ বিচাৰোঁ সেই পৰ্বটো ইতিমধ্যে আমাৰ আৰম্ভ হৈছে মাৰ প্ৰতিমা প্ৰতিষ্ঠা কৰা হৈ গ'ল প্ৰতিষ্ঠা এই পৰ্বৰ লগে লগে আমি প্ৰতিষ্ঠা বুলি ঘোষণা কৰা হ'ব ইতিমধ্যে বিষয়ববীয়া জানিবলৈ দিছে যে মা দুৰ্গাৰ যি আছিলে প্ৰতিমা প্ৰতিষ্ঠা কৰা হৈ গ'ল আৰু এই মুহূৰ্তত সতীৰ্থই দেখাই আছে যি দেৱীৰ যি মূৰ্তি সেই মূৰ্তি দেখাই আছে সমগ্ৰ পৰিৱেশ দেখাই আছে আটক ধুনীয়াকৈ সজাই তোলা হৈছে সমগ্ৰ যি আচলতে মণ্ডপ সেই মণ্ডপ আটক ধুনীয়াকৈ সজাই তোলা হৈছে আৰু ইয়াৰ পিছত মই আৰু পুনৰ আৰু এজন বিষয়ববীয়া কাষলৈ যাবলৈ বিচাৰিছোঁ এইটো মুহূৰ্তত আপোনাৰ কাষলৈ আহিছোঁ কি ক'ব দুটা বছৰৰ পিছত এইদৰে মুকলিমূৰীয়াকৈ পূজা উদযাপন কৰিবলৈ পাইছে যিহেতু পূৰ্বতে অনুষ্ঠুপীয়াভাৱে আয়োজন কৰিবলগীয়া হৈছিল কোভিড পৰিস্থিতিৰ বাবে প্ৰথমতে আমি ঈশান নিউজক শাৰদীয় দুৰ্গোৎসৱৰ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যোৱা দুবছৰ বিগত কোভিড পৰিস্থিতিৰ বাবে আমি ধুনীয়াকৈ পূজা উদযাপন কৰিব পৰা নাই গতিকে এইবছৰ ৰাইজ ওলাই আহিছে মুক্ত পৰিৱেশত আৰু এই পৰিৱেশত আমি সকলোৰ যাতে অলপ মৰম দিব পাৰোঁ সকলোক আনন্দ দিব পাৰোঁ এইবুলি আমি অলপ উৎসাহৰে এই পূজা অনুষ্ঠিত কৰিবলৈ আগবাঢ়ি আহিছোঁ আৰু আমাৰ ইতিমধ্যে মণ্ডপ সজ্জা প্ৰায় সম্পূৰ্ণ হৈ উঠিছে দেৱী আমি স্থাপন কৰিছোঁ আৰু ৰাতিৰ ভিতৰত আমাৰ আকৰ্ষণীয় আৰু অলপ ডেকৰেশ্যন আছে ইয়াতে যিটো আমি প্ৰাকৃতিক যিটো ভাৰসাম্য আজি আমাৰ বিশ্বই হেৰাবলৈ গৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি আমি ইয়াতে বিভিন্ন ধৰণৰ আমি গছ আমি পেণ্ডেলৰ ভিতৰত আমি সজাই তুলিম আৰু এই ধৰণৰ গছবিলাক যিবিলাক গছ আমি কালেকশ্যন কৰিছোঁ আমি আপোনালোকক আকৌ অনুৰোধ কৰিছোঁ যাতে অহা কাইলৈ আমাৰ এই পূজা মণ্ডপত আপোনালোকে এবাৰ পদুধূলি দি আমাক আনন্দিত কৰিব যিহেতু এখন এখন পুৰণা পূজা মৰিণীৰ ভিতৰতে আপোনালোকৰ এবাৰ বাজেট কিমান ধাৰ্য কৰা হৈছে আমাৰ বাজেটটো মোটামুটি 5.5 লাখৰ ভিতৰতে আমি বাজেটটো ৰাখিছোঁ
নিশ্চিতভাৱে এটা এই মুহূৰ্তত মই পুনৰবাৰ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে মা দুৰ্গাৰ যি প্ৰতিমা সেয়া প্ৰতিষ্ঠা কৰা হৈছে আজি যিহেতু মহাষষ্ঠী, পৰম্পৰাগত ৰীতি নীতিৰে এই মুহূৰ্তত আচলতে পূজা পাৰ্বণ ইতিমধ্যে আৰম্ভ কৰা হৈছে আৰু মৰিয়নীত দেখিবলৈ পোৱা গৈছে এক উখল মাখল পৰিৱেশ। যিহেতু ক'ব লাগিব যে মৰিয়নী সমষ্টিত প্ৰায় মৰিয়নীত নগৰৰ ভিতৰতে প্ৰায় 17খনকৈ পূজা অনুষ্ঠিত কৰা হয় আৰু যিহেতু এটা সম্পূৰ্ণ কোভিড শূন্য পৰিস্থিতিৰ পৰিৱেশত এবাৰ ৰাজ্যবাসীয়ে অনুষ্ঠিত কৰিবলৈ পাইছে শাৰদীয় দুৰ্গোৎসৱ আৰু এতিয়া সমগ্ৰ ৰাজ্য আৰু সমগ্ৰ দেশৰ লগতে মৰিয়নীটো এতিয়া এক পাৰ ভকা উৎসৱ।